এই শ্ৰী শংকৰদেৱ সংস্কৃত সমাজ অসমৰ সুযোগ্য সন্তান মহেন্দ্ৰময় চৌধুৰীৰ লগত কেইজনমান অসমৰ বৰেণ্য ব্যক্তিয়ে 1958 চনত শ্ৰী শংকৰদেৱ সংস্কৃত সমাজ নামকৰণ এটা অনুষ্ঠানৰ জন্ম দিছিল। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এতিয়া মই ৰেডি হৈ আছো, আৰু কিহৰ কাৰণে ৰেডি হৈছোঁ সকলোখিনি কথা অলপ পিছত কৈ আছোঁ, আপোনালোকে চাই থাকিব। এতিয়া ইয়াত কাম কৰি আছে সকলোৱে, দেখিছে পালনামৰ আয়োজন দেখিছে। এইফালেও কৰি আছে বাইদেউজনে, কালি বাইদেউজনে ভাত বহুত দিছে আমাক, আহিছে দেখোন আপুনিও আহিছেতো। এয়া চাওক, গুটি বেলি আছে, অলপ পিছত খাব লাগব আমি। এওঁলোকে কৰি আছে, কষ্ট হৈছে কিন্তু এওঁলোকৰো। দিয়ক বঢ়িয়া বঢ়িয়া, ভাল লাগিল। ক'ৰ পৰা আহিছে? ওদালগুৰি। বড়ো ভাষাত কিবা কৈ দিয়ক, বড়ো ভাষাত, বড়ো ভাষাত দিয়ক কৈছে হৈছে। বঢ়িয়া বঢ়িয়া বঢ়িয়া। আৰু এইফালে এইফালে এইফালেও চলি আছে আয়োজন, দেখিছে এই আয়োজন, এইফালেও আছে কাম কৰি চাওক। আৰু এইটো পাকঘৰ, পাকঘৰটো দেখিছে চাওক, কাম চলি আছে। অলপ পিছতেই শোভাযাত্ৰাখন আৰম্ভ হ'ব আৰু ময়ো ৰেডি হৈছোঁ, দেখিছে আপোনালোকে সকলো মানুহখিনি আহি গোট খাইছে। আৰু ইয়াত ৰুটি চুটি কিবা দি আছে, তো যি নহওক মোৰ খোৱাৰ টাইম নাই, মই ফটাফট তলত যাব লাগে, ষ্টাৰ্ট হ'বই। দেখিছে আপোনালোকে আৰম্ভ হ'লে শোভাযাত্ৰা, আৰু মই মানে গায়ন বায়ন আছোঁ না, তো ফটাফট যাওঁ, বেলেগক মোবাইলটো দিওঁ, মই এতিয়া যাওঁ, আপোনালোকক দেখুৱাম, মোৰ দেখুৱাম, তো আপোনালোকে চাই থাকিব।
শোভাযাত্ৰাখন কৰি এটা বস্তুৱে মানে বেয়া লাগিল, এই দেখিছেনে আপোনালোকে 25 জনখনৰ মাজেদি সোমাই গৈছে, চাইকেলো সোমাইছে, বাইকো সোমাইছে, তো কি ক'ম আৰু, উপায় নাই। এতিয়া আমি ৰুম আহি পালোঁ, মানে কীৰ্তন ঘৰ আহি পালোঁ, তো কাপোৰ চাপোৰ খুলি এতিয়া তলত যাওঁ, নাম গাব যাওঁ, এইটো পাকৃত বোলো জাষ্ট। এতিয়া নাম আৰম্ভ হৈছে, অলপ পিছত মই তলত নাম গাব যাম, জাষ্ট অলপমান নাম গাম আৰু কিবা খাব লাগিব। ৰাতিপুৱাৰ পৰা মই একো খোৱা নাই, ঠিক কেনে 25 জনখনত গৈছিলোঁ, তো দেখুৱালোঁ দিয়ক আৰু পালনাম কেনো আপোনালোকক দেখুৱাম। সকলোখিনি চাই থাকিব, লাহে লাহে চাব, স্ক্ৰীন নকৰো দিয়ক, চাব। এতিয়া মই ৰেডি হৈছোঁ আৰু অলপ পিছত প্ৰগ্ৰেম আছে, আপোনালোকক দেখুৱাম, পুৰুষ ক্লিপ দেখুৱাম। আৰু ৰাতিপুৱা প্ৰচেচনখিনি কৰি মোৰ মানে মস্ত ভাগৰ লাগিছিল, তো অলপ ঘুমাইছোঁ, উঠি কেনে গা পা ধুই এই ৰেডি হৈছোঁ, তো এতিয়া যাম, তলত যাম, আপোনালোকক দেখুৱাম, পুৰুষ ক্লিপ দেখুৱাম, তো আপোনালোকে চাই থাকিব। এতিয়া আমাৰ ভোটালটো শেষ হ'ল আৰু আহোঁ, বিৰাট নাচিছে, বৈদ্য নাচিছে, যদি নহওক ভাল লাগিল, বঢ়িয়া নাচিছা।
ইয়াৰ পিছত ভাতটি মই ভাত খাই উঠি বাহিৰত গুচি যাম আৰু অহাকালি পালনাম আছে তো আপোনালোকক দেখুৱাম পালনামখন কেনেকুৱা হয় কি কি হয় সকলোখিনি দেখুৱাম তো আজিলৈ ৰাখিলোঁ অহাকালি লগ পাম দি নেক্সট ডে অলপ পিছত পালনামখন আৰম্ভ হ'ব তাৰে আগতে আইসকলে প্ৰসংগ কৰি আছে দেখিছে আপোনালোকে আৰু অলপ পিছত মানুহখিনি গোট হ'ব দেখুৱাই আছোঁ দিয়ক কি হয় খুব ধুনীয়া এটা পৰিৱেশ হয় আপোনালোকক দেখুৱাম সৰু সৰু ক্লিপ দেখুৱাম চাই থাকিব এতিয়া মই আছোঁ ইয়াৰে বাপ এজনৰ লগতো তেখেতে তেখেতৰ পৰিচয়টো দি দিব আপোনালোকে এতিয়া শুনিব মানে এই কীৰ্তনঘৰটো কেতিয়া স্থাপন হৈছিল বা এই পাল্লামখন কীৰ্তনৰ পৰা কি হৈছিল সকলোখিনি কথা এও ক'ব তো এতিয়া আপোনালোকে শুনিব এই শ্ৰী শংকৰদেৱ সংস্কৃত সমাজ অসমৰ সুযোগ্য সন্তান মহেন্দ্ৰময় চৌধুৰীৰ লগত কেইজনমান অসমৰ বৰেণ্য ব্যক্তিয়ে 1958 চনত শ্ৰী শংকৰদেৱ সংস্কৃতি সমাজ নামকৰণ এটা অনুষ্ঠানৰ জন্ম দিছিল তেওঁলোকৰ উদ্দেশ্য আছিল যে ভাৰতবৰ্ষৰ মুখ্য তীৰ্থস্থানসমূহত গুৰুজনাৰ ধৰ্ম সাহিত্য সংস্কৃতি কলা আদিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে তেওঁলোকে উদ্যোগ লৈছিল আৰু তাৰ পৰৱৰ্তী কালত তেওঁলোকে প্ৰথম পদক্ষেপ হিচাপে পুৰীত তেওঁলোকে এই কাৰ্যটো সমাধান কৰাৰ কাৰণে তেওঁ পদক্ষেপ লৈ পুৰী প্ৰকল্পৰ নামাকৰণেৰে শ্ৰী শংকৰদেৱ সংস্কৃতি সমাজ পুৰী প্ৰকল্পৰ নামাকৰণ কৰা হ'ল তাৰপিছত বহুদিন এই অনুষ্ঠানটোৰ মানে জ্যোতি পৰি আছিল আৰু ইয়াৰ যিখিনি মাটি সেই সময়তে গোপাল কৃষ্ণ মহাপাত্ৰই দান কৰিছিল তাৰপিছত পৰৱৰ্তী কালত আমাৰ যাতায়াতটো খুব দুৰ্গমৰ হেতু মানুহ আহিব নোৱাৰাৰ কাৰণে তেওঁলোকৰ গোপালকৃষ্ণ পাত্ৰৰ মহাপাত্ৰৰ মৃত্যুৰ পিছত তেওঁৰ দুজন ল'ৰাইয়ে এই প্ৰপাৰ্টিটো আকৌ তেওঁলোকে দখল কৰি ল'লে তাৰপিছত দখল কৰি লোৱাৰ পিছত দখল তেওঁলোকে ক'লে কি যে আমাৰ দেউতাই আছে আমিতো দিয়া নাছিলোঁ তাৰপিছত আমাৰ সৌভাগ্য যে অসমৰে এজন সুযোগ্য সন্তান ডম্বৰুধৰ পাঠক তেওঁ উৰিষ্যাৰ মুখ্য ন্যায়াধীশ হৈ অহাৰ পিছত তেওঁ এই কথাটো জনাৰ পিছত তেওঁলোকক মাতি আনি এইটো এটা বন্দোবস্ত কৰিলে কৰি 45,000 টকাত এই মাটিখিনি কিনি ল'লে আৰু সেই সময়তে তেওঁ চেক যোগে দুইটা গোপালকৃষ্ণ মহাপাত্ৰৰ ল'ৰা এই চেক যোগে 35,000 টকা 17,500 টকা ভগাই দিলে তাৰপিছত পৰৱৰ্তী আমাৰ কাৰ্যনিৰ্বাহ সমাতি তেওঁ গঠিত হ'ল গঠন হোৱাৰ পিছত 1984 চনত সেই কাৰ্যনিৰ্বাহ সভাৰ সভাপতি ডাক্তৰ বীৰেণ চৌধুৰীয়ে তেওঁ এই আমাৰ বৰ্তমান যিটো ভকত গৃহ আছে সেই ভকত গৃহটোত ভাগৱত স্থাপন কৰি ভাগৱত শোভাযাত্ৰাৰ মাধ্যমেৰে তেওঁ আমাৰ নামঘৰৰ প্ৰতিষ্ঠাৰ মানে প্ৰথম শুভাৰম্ভ কৰিলে তাৰপিছত পৰৱৰ্তী কালত 1984 চনত এই আমাৰ বৰ্তমান যিটো আমি নামঘৰত শ্ৰৱণ কীৰ্তনৰ ব্যৱস্থা আছে গতিকে সেইখিনিত এই 1984 চনত আমাৰ নতুনকৈ নিৰ্মাণ কৰি এতিয়া নামঘৰ প্ৰতিষ্ঠা কৰিলে গুৰুৱাসন প্ৰতিষ্ঠা কৰিলে আৰু পৰৱৰ্তী আমাৰ কাৰ্যনিৰ্বাহ সভাৰ আমাৰ 3 বছৰীয়া কাৰ্যকাল গতিকে সেই কাৰ্যনিৰ্বাহ সভাই এইবিলাক মানে যিটো আমাৰ যাত্ৰীগৃহ ডুম্বৰুধ পাঠক তেতিয়া আমাৰ সভাপতি আছিল তেওঁ অৱসৰপ্ৰাপ্ত হোৱাৰ পিছত গতিকে যাত্ৰী নিবাসটো আমাৰ বান্ধাৰ কাৰণে পৰিকল্পনা কৰি 2003 চনত যাত্ৰী নিবাসটোৰ মানে আমাৰ বান্ধাৰ কাম আৰম্ভ কৰি 2007 চনত যাত্ৰীৰ সুবিধাৰ কাৰণে এইটো মুকলি কৰি দিয়া হ'ল আৰু এইটো এটা কম পইচাতে আমাৰ এই বস্তুটো লৈ থকা হয় যাতে যাত্ৰীসকলৰ সহায় সহযোগ সুবিধা আমি দি থাকিব পাৰোঁ তাৰপিছত 2002 চনত আমাৰ কাৰ্যনিৰ্বাহী পৰিকল্পনা কৰিলে যে তাত আমি এই পালনাম প্ৰতিষ্ঠা কৰিম গতিকে সেই মৰ্মে কাৰ্যনিৰ্বাহ সভাৰ সিদ্ধান্ত মৰ্মে তেতিয়া বীৰেন্দ্ৰনাথ পাঠকক এই পালনামৰ মুখ্য পাঠক হিচাপে লৈ তেওঁক দায়িত্ব দিলে যে আপুনি 8 জন আপোনাৰ লগত সংগীত ভকত ল'ব আৰু সেই সংগীত ভকতসকলে নামো গাব লাগিব অন্ন বিলাব লাগিব আৰু নাম কীৰ্তন কৰি প্ৰসাদো বিলাব লাগিব আৰু সেই সময়ত তেতিয়া সীমিত লোক আমাৰ আছিল 150 মান লোক আহিছিল সেই পালনামত আৰু সুন্দৰভাৱে প্ৰতিষ্ঠা হোৱাৰ পিছত তেতিয়া আমাৰ সেই পালনামত অংশগ্ৰহণ কৰিছিল তেতিয়াৰ ডেকাসত্ৰীয়া বশিষ্ঠদেৱ শৰ্মা বাপে আৰু পালনামৰ অন্তত সেৱা লওঁতে তেতিয়া আমাৰ এই কমিটিৰ
কোষাধ্যক্ষ ডালিম পাঠক বাপে সেৱা ধৰণতে কৈছিল যে এই যিটো পালনাম এইবাৰ প্ৰতিষ্ঠা কৰা হ'ল, এই পালনামটো আমি বছৰে বছৰে প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি চেষ্টা চলাম আৰু ভকতৰ আশীৰ্বাদ ভগৱন্তৰ কৃপাত এই পালনামটো আহি আহি এতিয়া 21 বৰ্ষত ভৰি দিলে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ বাপ বান্ধৱ আহি মাত্ৰভাৱে আহি এই পালনামত অংশগ্ৰহণ কৰি শোভা বৰ্ধন কৰিছে, লগতে আমাকো উৎসাহিত কৰিছে। এই হৈছে পালনামৰ ইতিবৃত্ত আৰু আগন্তুকলৈ এই পালনাম চলাই থকাৰ কাৰণে আমাৰ কমিটিৰ সিদ্ধান্ত আছে। আৰু আপোনাৰ পৰিচয়টো? আমাৰ পৰিচয়, আমি সাধাৰণ সম্পাদক বীৰেন্দ্ৰনাথ পাঠক। 2010 চনত তাত আমাক সাধাৰণ সম্পাদক পাতিছিল আৰু সভাপতি পাতিছিল শ্ৰদ্ধেয় ডালিম পাঠক বাপজনা। কিন্তু আমাৰ কাৰ্যকাল 3 বছৰীয়া সমিতিৰ, কিন্তু 3 বছৰৰ কাৰ্যকালৰ অন্তত আজি এইবাৰ 2020 চনৰ এই হেৰি এতিয়া 22 চনৰ এই 25 ছেপ্টেম্বৰত আমাৰ সাধাৰণ সভা হৈ গৈছে। সেই সাধাৰণ সভাটো পৰৱৰ্তী কাৰ্যকালৰ 3 বছৰ কাৰ্যৰ কাৰণে আমাকে সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত কৰিছে। গতিকে মই এতিয়া 4টা মানে টাৰ্মৰ সাধাৰণ সম্পাদক মানে হৈ আছো বৰ্তমানৰ এইখিনি। ধন্যবাদ আপোনাক। The next day. যোৱা কালি পালনামখন শেষ হ'ল আৰু এতিয়া মই নামঘৰৰ ভিতৰত গৈ এটা সেৱা কৰিম, মানে আমাৰ অলপ পিছত ট্ৰেইনে আছে, সেইকাৰণে ফটাফট সেৱাটো কৰিলোঁ। আৰু ইয়াত এনেকৈ ৰাতিপুৱা আৰু আবেলি সদায় প্ৰসংগ কৰে, তো ভাল লাগিছে। যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু যদি অহাবাৰো পাৰোঁ নিশ্চয় আহিবলৈ চেষ্টা কৰিম যদি ভগৱানে দিয়ে। তো যি নহওক, যদি ভিডিঅ'টি ভাল লাগিছে অলপ ছাপোৰ্ট কৰি দিব। ধন্যবাদ।